কংগ্রেসে গুরুক জেললৈ পঠাইছিল গুরুক সন্মান বিজেপিহে কৰিছে দিনচালে পূৰ্বে এই মন্তব্য আছিল মুখ্যমন্ত্রীৰ আজি 78 বছৰেতো কংগ্রেসে কেতিয়াও গুরু বন্দনা কৰা নাই অসম আন্দোলনৰ সময়ত কিমান গুরুক জেলত থৈছিল তেওঁলোকে হিসাব কৰক কংগ্রেসৰ গুরু প্ৰণাম কাৰ্যসূচী ফ্লপ শ্বট পৰিণত কৰিবলৈ শ্রেষ্ঠৰ কিপনালী কৰা নাছিল স্বয়ং ৰাজ্যৰ মুখ্যমন্ত্রী গৰাকীয়ে বিফল মুখ্যমন্ত্রীৰ ৰণকৌশল সফল কংগ্রেসৰ গুরু প্ৰণাম কাৰ্যসূচী সবিয়া কথা কয় ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰয়াত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মদিনটোতে গুরু ভক্তিত নিমগ্ন প্ৰদেশ কংগ্রেস এয়া অসম প্ৰদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বৰাৰ গুরু বন্দনাৰ দৃশ্য শিক্ষাগুরু পহুমৰা হাইস্কুলৰ অবসরপ্রাপ্ত প্রধান শিক্ষক সংস্কৃত পণ্ডিত ডক্টৰ উমেশ চন্দ্র শাস্ত্রীদেবর বাসগৃহত উপস্থিত হৈ গুরুর চলনত লয় সেৱা এই দৃশ্য গুৱাহাটীৰ ৰাজীৱ ভৱনৰ ৰাজীৱ ভৱনত আয়োজিত শিক্ষক দিবসৰ কাৰ্যসূচীত অংশগ্রহণ সাংসদ প্ৰদ্যুৎ বৰদলৈ শিক্ষক দিবসৰ তাৎপৰ্যৰ সন্দৰ্ভত মন্তব্য কৰি শিক্ষকক উদ্দেশ্যি মুখ্যমন্ত্ৰীয়ে ব্যৱহাৰ কৰা কটু মন্তব্যৰ কথা উল্লেখ কৰে সাংসদগৰাকীয়ে তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ আগতেও যেতিয়া শিক্ষামন্ত্ৰী আছিল তেতিয়াও শিক্ষকসকলক তেওঁৰ সেই চিৰাচৰিত ভাষা অশালীন মন্তব্য আৰু অপমান যুৱ সূচক মন্তব্যৰ সৈতে শিক্ষকসকলক অপমান কৰি আহিছে আমি পাহৰি নাযাওঁ যেতিয়া তেওঁ সমগ্ৰ মুকলিভাৱে একোখন সভাত একোজন শিক্ষকক কেনেধৰণে তেওঁ জেৰা কৰিছিলে ঐ মাষ্টৰ বুলি মাতি পেলাই অপমান কৰিছিলে যিটো তেওঁৰ এটা মৰ্যাদাগত স্বভাৱ তেওঁ সকলোকে অপমান উপলুঙা উপহাস কৰি আহিছে আৰু শিক্ষকসকলকো বিভিন্ন সময়ত বিভিন্ন ধৰণে তেওঁ উপলুঙা আৰু অপমান কৰি আহিছে গতিকে স্বাভাৱিকতে একাংশ শিক্ষকৰ ৰাজহাড় আছে বাবেই তেওঁলোকে মুখ্যমন্ত্ৰীগৰাকীৰ এই অশালীন মন্তব্য কাৰণ তেওঁ যিবিলাক ষ্টেণ্ডাৰ্ড যিটো আমাৰ বেঞ্চমাৰ্ক যিটো তৈয়াৰ কৰিছে সেইটো কেতিয়াও গ্ৰহণযোগ্য নহয় শিক্ষক দিৱস উপলক্ষে বৰপেটাত কংগ্ৰেছৰ গুৰু প্ৰণাম বি এইচ বি মহাবিদ্যালয়ৰ অৱসৰী অধ্যাপক মুফাজ্জল হুছেইনৰ নিজ গৃহ শিক্ষক দিৱসৰ সম্বৰ্ধনা জনালে জাকিৰ হুছেইন চিকদাৰে শিক্ষক দিৱসৰ দিনাই শিক্ষকৰ হৈ মাত মাতিলে জাকিৰ হুছেইন চিকদাৰে কোনো এজন শিক্ষাগুৰুৱে যাতে আন্দোলনত নামিব লগা নহয় শিক্ষাগুৰুসকলে যাতে ৰাজপথলৈ আহিব লগা নহয় তেনেকুৱা এটা ব্যৱস্থাৰ মাজেৰে চৰকাৰ যাব লাগে আৰু বিৰোধী দলৰ বিধায়ক হিচাপে বা বিৰোধী দল কংগ্ৰেছ হিচাপে আমি চৰকাৰৰ লগত সহযোগ কৰিম ইপিনে কলকাতাৰ নৱজ্যোতি মহাবিদ্যালয়ত শিক্ষক দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে সাংসদ ৰকিবুল হুছেইনে গৌৰৱ গগৈ ফেন ক্লাবৰ উদ্যোগত লখিমপুৰ গোলাঘাট জিলাৰ বিভিন্ন ঠাইত শিক্ষক দিৱসৰ আয়োজন কংগ্ৰেছৰ জ্যেষ্ঠ নেতা অমৃত বুঢ়াগোহাঁইৰ নেতৃত্বত গোলাঘাটৰ বিভিন্ন ঠাইত শিক্ষক দিৱসৰ আয়োজন ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ